নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ আহিলোঁ এটা নতুন ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই যাওকচোন, কেনেকুৱা লাগে নিশ্চয় জনাব। বলক তেন্তে বন্ধু বান্ধৱীসকল, মই ফ্লিপকাৰ্টত মিছ'ত মই বস্তু এটা অৰ্ডাৰ দিছিলোঁ, আজি আহি পালে। তাকে আনবক্সিং কৰি আপোনালোকক বোলো দেখাওঁ। এয়া দেখিছেনে, এয়া বহুত দিনৰ মূৰত আহিছে, ভাবিছিলোঁ সোনকালে আহিব বুলি, অলপ দেৰি পলম হ'ল আহা। তাকে দেখাওঁ, চাই যাওকচোন কি কি আছে, মই দেখাই আছোঁ। এয়া আজি মই মোবাইলৰ ষ্টেণ্ডাৰ্ড আনিলোঁ যে, এয়া হৈছে এটা, এইটো দেখিছে কি হয়, এইটো ফিক্সাৰ, এয়া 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 ব্ৰাছৰ বক্স, এইটো কাৰণে দিছিলে মই। বন্ধু বান্ধৱীসকল, আজি এয়াই মই আনবক্সিং এটা হেৰি দেখালোঁ, ভিডিঅ' দেখালোঁ। এনেকৈ মিছ'ত দিলে আচলতে বস্তুটো খুব ভাল আহে, মই আগতেও বহুতো কাপোৰ দিছোঁ। এদিন মই মিছ' কালেকশ্যন কাপোৰ দেখাম বাৰু। আজি মই এয়া মেকআপ ছেট, আজি এইটো লৈ মই 3টা 4টামান দিছিলোঁ এইটো বছৰতে, এয়া লাষ্ট অৰ্ডাৰ আছিলে, মই সেয়েহে দেখালোঁ। হ'ব তেনে, এয়া দেখিছেনে, বস্তুবোৰ একো বেয়া নাই হা, বৰ সুন্দৰ আহিছে দেই। মই আগে পিছে অৰ্ডাৰ দি থাকোঁ, কিন্তু ভাল বস্তু আহে কাৰণে দিছিলোঁ, সেয়া আজি হয় নতুন বস্তুৱে আহিছে। Yeah.
এয়া ধুনু ধুনু মইনা নো ধুনু ধুনু মইনা আমার দাদা নাম কি হয় দাদা নাম কি হয় শুশান মাই নেম ইজ শুশানফা গগৈ শুশানফা গগৈ তুমি কোন ক্লাসে পড়িছা আই মিডিং ক্লাস 1 ও ক্লাস 1 পড়িছা ভালকে পড়িবা দেই পুরোকি পরীক্ষা আছে বন্ধু বান্ধৱীসকল এয়া ভাইটিৰ ঘৰত ফুৰিব যাওঁতে ওচৰৰে ভণ্টি এগৰাকীৰ কণমানিটিক লগ পালোঁ অকণমান কথা পাতিলোঁ তাকে অকণমান দেখাই দিছোঁ বন্ধু বান্ধৱীসকল এই কণমানিটিৰো ইউটিউব চেনেল এটা আছে মই ইউটিউব চেনেলটোৰ নাম মই বেলেগ এদিন ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে চাব নিশ্চয় আৰু যেনেকৈ মোক মৰম চেনেহ সেইখিনিত পিংকী বাইদেউহঁতৰ ফিচাৰী আছে দেই আগতে খুব মাছ ধৰিছিলো শল মাছ ডাঙৰ ডাঙৰ ধৰিছিলো দেই এয়া দেখিছেনে ফৰগেট মি নট কি সুন্দৰকৈ ফুলি আছে আমাৰ বিদ্যালয়তো আছে কিন্তু ইমান ডাঙৰকৈ নহয় তাত টাবৰ কাৰণে অলপ সৰু হয় এয়া চব